কুমাৰ বসন্ত অসম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ মই সকলোকে স্বাগতম জনাইছোঁ। এই মাহতে ওলাব শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে চাকৰিৰ এডভাৰটাইজ, এই সম্পৰ্কে এটা বিশেষ খবৰ এই ভিডিঅ'টোৰ যোগেদি জনাব বিচাৰিছোঁ। আপোনালোকে চাগে গমেই পায় যে মুখ্যমন্ত্ৰী ডাঙৰীয়ে 10,000 নিযুক্তিৰ কথা ঘোষণা কৰিছিলে শেহতীয়াকৈ ছেপ্টেম্বৰ মাহৰ 23 তাৰিখে। আৰু সেই 10,000 নিযুক্তিত কি কি থাকিব এই সম্পৰ্কে আমি আগতে জনাইছিলোঁ, বিশেষকৈ ফৰেষ্ট বিভাগৰ আৰু APDCLৰ ইয়াতে পোষ্ট থাকিব আৰু অন্যান্য কিছুমান উপযুক্ত পোষ্টো ইয়াতে সংযোজন হ'ব। এই 10,000 উপৰিও অন্যান্য পোষ্টো সংযোজন হ'ব। এতিয়া কি কি পোষ্ট হ'ব আপোনালোকে গম পাইছে যে যোৱা 23 ছেপ্টেম্বৰৰ দিনাখন যি নিযুক্তি হৈছিলে তাত বিভিন্ন প্ৰকাৰৰ পদ আছিলে বহুকেইটা বিভাগৰ। গতিকে এইবাৰো যি নিযুক্তি হ'ব অকল 10,000 নহয়, তাৰ লগত আৰু কিছু পদ সংযোজন হ'ব। আৰু অসম চৰকাৰৰ ফালৰ পৰা এইটো কথা জনাইছে যে 1,00,000 নিযুক্তি দিয়া হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়ে আজিও এই কথাটো জোৰ দি কৈছে যে অহা 6 বা 7 মাহৰ ভিতৰত 1,00,000 নিযুক্তি সম্পূৰ্ণ হ'ব। বিশেষকৈ শিক্ষা বিভাগৰ নিযুক্তি 2023 চনৰ 31 মাৰ্চৰ আগতেই সম্পূৰ্ণ কৰিব লাগিব, কাৰণ নতুন শিক্ষানীতি ইয়াতে বলবৎ হোৱাৰ কথা আছে। গতিকে নতুন শিক্ষানীতি বলবৎ হ'বলৈ যাওঁতে শিক্ষা বিভাগৰ নিযুক্তিখিনি অলপ সোনকালে হ'ব লাগিব। গতিকে আপোনালোকে জানি থওক যে 2023 চনৰ 31 মাৰ্চৰ ভিতৰতে প্ৰায়খিনি নিযুক্তি হ'ব। এতিয়া কথা হ'ল যে এই যে এই মাহত এডভাৰটাইজ দিব বুলি কৈছে, এইটো কিহৰ এডভাৰটাইজ ওলাব? ইতিমধ্যে পূজা বন্ধ পাৰ হৈ যোৱাৰ লগে লগেই এই সম্পৰ্কীয় যাৱতীয় কাম কাজ আৰম্ভ হৈছে আৰু খুব সোনকালে এডভাৰটাইজ উলিয়াবলৈ চেষ্টা কৰিব। সদ্যহতে APDCL আৰু ফৰেষ্ট বিভাগৰ কাৰণে চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু খুব সোনকালে এডভাৰটাইজ উলিয়াব। তাৰ লগতে যিবিলাক কম্পেনচনেট গ্ৰাউণ্ডৰ এপইণ্টমেণ্ট যিখিনি উপযুক্ত আছিলে থাকি গৈছিলে সেইখিনিৰো হ'ব, কিন্তু গোটেইখিনি মিলাই এইবছৰ ডিচেম্বৰৰ ভিতৰতে উপযুক্ত যিখিনি সেইখিনি হোৱাৰ সম্ভাৱনা আছে। তাৰ লগতে বিদ্যালয়ৰ পদ প্ৰাদেশিকীকৰণৰ যিবিলাক কাম হৈ আছিলে আৰু যিবিলাক উপযুক্ত আছিলে বা ক্লাৰিকেল মিষ্টেক হৈ আছিলে, ক্লাৰিকেল মিষ্টেকৰ কাৰণে কিছুমান পদ থাকি গৈছিলে প্ৰভিঞ্চিয়েলাইজ হ'বলৈ, সেইখিনিও হ'ব বুলি আমি জানিব পাৰিছোঁ। গতিকে যিসকলৰ অলপ অলপ অসুবিধা হৈ আছিলে তেওঁলোকে ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ লগত সোনকালে যোগাযোগ কৰক যাতে তেওঁলোকৰ ক'ত কি খুঁটি নাতি আছে, সমস্যা আছে, সেইখিনি দূৰ কৰিব পাৰে। আৰু শিক্ষা বিভাগৰ যি খালী পদ আছে সেই খালী পদৰ বিজ্ঞাপনৰ কাৰণেও যাৱতীয় নিৰ্দেশনা প্ৰয়োগ কৰিছে আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াইও শেহতীয়াকৈ এইটো কথা ঘোষণাও কৰিছে। আমি পোৱা তথ্যমতে শিক্ষা বিভাগৰ খালী পদৰ নিযুক্তিৰ কাৰণে যাৱতীয় ব্যৱস্থাও গ্ৰহণ কৰিছে। কিন্তু শিক্ষা বিভাগৰ এডভাৰটাইজটো কি তাৰিখে ওলাব, কি কি ওলাব, সবিশেষ তথ্য এই মুহূৰ্তলৈ অহা নাই যদিও শিক্ষা বিভাগত LPME হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী যিসমূহ পদ খালী আছে সেই খালী পদসমূহ পূৰণ কৰিবলৈ শিক্ষা বিভাগে প্ৰচেষ্টা কৰিছে আৰু বিশেষকৈ এই অক্টোবৰ মাহতেই তাৰ কাৰণে যাৱতীয় সকলোখিনি কাম কৰাৰ কথা আছে আৰু ইতিমধ্যে নিৰ্দেশনা দিয়া হৈছে। গতিকে এইখিনি ইনফৰ্মেশ্যনে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যিসকলে এটা চাকৰিৰ কাৰণে অধীৰ আগ্ৰহেৰে বাট চাই আছে সেইসকলে অন্তত পঢ়া শুনা কৰি থাকক, যিহেতু টেট উত্তীৰ্ণ লোকৰ বাদ দিওঁ যিহেতু APDCL বা ফৰেষ্ট বিভাগত চাকৰি ওলাব আৰু অন্যান্য ডিপাৰ্টমেণ্টতো ওলাব, গতিকে আগন্তুক হ'ব লগা এই যি 10,000 নিযুক্তি কাম কাজ তাৰ কাৰণে আপোনালোকে পঢ়া শুনা কৰি থাকক, আপোনালোক উপকৃত হ'ব পাৰিব আৰু ইনফৰ্মেশ্যন পোৱাৰ লগে লগে আপোনালোকক আমাৰ চেনেলৰ যোগেদি জনাম। গতিকে আপুনি প্ৰতিদিনেই চাই থাকিব ইউটিউবত কুমাৰ বসন্ত অসম। যদিহে আপুনি ফেচবুকত চাই আছে এই ভিডিঅ'টো তেতিয়াহ'লে পেজটো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু পেজটো ফ'ল' কৰি ৰাখিব যাতে সকলো লেটেষ্ট ইনফৰ্মেশ্যন আপোনালোকে পাবলৈ সক্ষম হয়। ধন্যবাদ। জয় অসম।